নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলোৰে ভাল আজি আমি অষ্টম শ্ৰেণীৰ ব্যৱহাৰিক জ্যামিতিৰ দ্বিতীয় খণ্ডলৈ যাম আজি আমাৰ দ্বিতীয় খণ্ডৰ চতুৰ্ভুজ অংকনত থাকিব দুডাল কৰ্ণ আৰু তিনিডাল বাহু দিয়া থাকিলে আমি চতুৰ্ভুজ এটা কেনেদৰে অংকন কৰিব পাৰি যেহেতু মোৰ যোৱাটো খণ্ডত আছিল চাৰিডাল বাহু আৰু এডাল কৰ্ণ দিয়া থাকিলে চতুৰ্ভুজ এটা কেনেদৰে অংকন কৰিম আজি আমি শিকিম তিনিডাল বাহু আৰু দুডাল কৰ্ণ দিয়া থাকিলে আমি চতুৰ্ভুজটো কেনেদৰে অংকন কৰিম লগতে থাকিব মোৰ ভিডিঅ'টিত চাৰিডাল বাহু আৰু এডাল কোণ দিয়া থাকিলে দুটা সন্নিহিত বাহু আৰু তিনিটা কোণ দিয়া থাকিলে লগতে থাকিব মোৰ তিনিটা বাহু আৰু অন্তৰ্বৰ্তী দুটা কোণ দিয়া থাকিলে আমি চতুৰ্ভুজ এটা কেনেদৰে অংকন কৰিম আৰু কিছুমান অন্য বিশেষ কিছুমান ধৰ্ম দিয়া থাকিলে চতুৰ্ভুজটো কেনেদৰে অংকন কৰিব পাৰিম গতিকে আজিৰ ভিডিঅ'টিত থাকিব তিনিডাল বাহু আৰু দুডাল কৰ্ণ দিয়া থাকিলে চতুৰ্ভুজটো কেনেদৰে অংকন কৰিব পাৰিম গতিকে চাওঁ হা মই এটা PQRS চতুৰ্ভুজ লৈছোঁ এই চতুৰ্ভুজটোৰ মই মানকেইটা লিখি লৈছোঁ ইয়াত QR 7.5 সেণ্টিমিটাৰ PR 6 সেণ্টিমিটাৰ PS 6 সেণ্টিমিটাৰ RS 5 সেণ্টিমিটাৰ আৰু QS 10 সেণ্টিমিটাৰ মই লিখি লৈছোঁ এতিয়া এই মানকেইটাৰ মই ৰেখাখণ্ডকেইডাল আঁকি লওঁ ৰেখাখণ্ডকেইডাল মই আঁকি লৈছোঁ চোৱা ৰেখাখণ্ডকেইডাল অঁকাৰ পিছত মই নামাকৰণ কৰি লৈছোঁ আৰু ইয়াৰ মানকেইটা মই ওপৰে ওপৰে লিখি দিছোঁ এনেদৰে এতিয়া মই এই ৰেখাখণ্ডকেইডালেদি এটা মোটামুটি চিত্ৰ অংকন কৰিম যেহেতু আমি চতুৰ্ভুজটো কেনে হ'ব নাজানো গতিকে আমি এটা মোটামুটি চিত্ৰ আঁকি দিছোঁ গতিকে মোটামুটি চিত্ৰটো ঠিক এনেদৰে হ'ব চাই লওক ইয়াত মোৰ থাকিব দুডাল কৰ্ণ আৰু তিনিডাল বাহু মোক দিয়া আছে গতিকে মই আঁকি লৈছোঁ চাই লোৱা যেহেতু চতুৰ্ভুজটো চাৰিটা বাহু বুলি আমি জানোৱেই গতিকে চাৰিডাল বাহুটো থাকিবই আৰু লগতে দুডাল কৰ্ণ দিয়া থাকিব এতিয়া চাৰিডাল বাহু মই আঁকি লৈছোঁ নামাকৰণ কৰি লৈছোঁ এতিয়া মই কি কৰিম দুডাল কৰ্ণ এতিয়া চোৱা কৰ্ণকেইডাল মোৰ কি হ'ব প্ৰথমতে PR আৰু QS মোৰ দুডাল কৰ্ণ হ'ব গতিকে মই কৰ্ণকেইডাল আঁকি লওঁ চাই লোৱা এইটোৱে আঁকিলোঁ মই QS কৰ্ণ আৰু মই এইফালে আঁকিম PR কৰ্ণ এইফালে যাব মোৰ PR কৰ্ণ গতিকে মই ইয়াত কৰ্ণটো আঁকি লৈছোঁ চাই লোৱা ইয়াত থাকিব PR কৰ্ণডাল মই 8টা দিম এইটো PR কৰ্ণ ইয়াৰ পাছত মই 6 সেণ্টিমিটাৰ PR বাহুডাল লওঁ PR বৃত্তচাপ এটা আঁকিম 6 সেণ্টিমিটাৰৰ মই এটা বৃত্তচাপ আঁকিম চাই লোৱা 6 সেণ্টিমিটাৰৰ মোৰ বৃত্তচাপডাল কেনেকুৱা হ'ব মই 6 সেণ্টিমিটাৰ বৃত্তৰ চাপটো আঁকি পেলাই ইয়াত মই R বিন্দুত নামাকৰণ কৰি দিছোঁ এতিয়া মই R বিন্দুত কেন্দ্ৰ কৰি পেলাই RS মই চাপডাল লওঁ এতিয়া মই R বিন্দুত কেন্দ্ৰ কৰি পেলাই RS যিডাল থাকিব 5 সেণ্টিমিটাৰ গতিকে মই RS চাপডাল লৈছোঁ এয়া চোৱা R বিন্দুত কেন্দ্ৰ কৰি পেলাই মই RS চাপটো দিছোঁ এতিয়া মই P বিন্দুত কেন্দ্ৰ কৰি PS যিটো 6 সেণ্টিমিটাৰ আছে মই সেইডাল জুখি লওঁ মই কেন্দ্ৰ কৰি পেলাই জুখি লওঁ আৰু জুখি পেলাই P বিন্দুৰ কেন্দ্ৰ কৰি পেলাই চাপ দিলোঁ আৰু নামাকৰণ কৰি দিলোঁ S আৰু মই বাহুকেইডাল লগ লগাই দিলোঁ বাহুকেইডাল লগ লগোৱাৰ পিছত মোৰ তৃতীয় কাম হ'ব এতিয়া মই S বিন্দুৰ পৰা মই এডাল ৰেখাখণ্ড ইয়াৰ বিপৰীত দিশত টানিম মই কি কৰিলোঁ S বিন্দুৰ পৰা মই বিপৰীত ৰেখাডাল টানিম ঠিক একেদৰে RQ যিডাল 7.5 সেণ্টিমিটাৰ RQ বাহুডাল আছে সেই RQ বাহুডাল মই ল'লোঁ আৰু লৈ পেলাই মই যিটো চাপ আঁকিছিলে চাপৰ ওপৰত আঁকি দিলোঁ আৰু মই ইয়াৰ পিছত ইয়াত নাম দিলোঁ Q তাৰপিছত মই এতিয়া ৰেখাখণ্ডকেইডাল সংযোগ কৰি দিলোঁ গতিকে মোৰ এইটোৱে আছিল মোৰ নিৰ্ণায়ক চতুৰ্ভুজটো মই ওপৰত ইয়াৰ যিকেইটা মান মই মানকেইটা লিখি দিলোঁ গতিকে আশা কৰোঁ তোমালোকে মোৰ ভিডিঅ'টো চাই ভাল পালা গতিকে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোক লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ